হে নমস্কাৰ বন্ধুসকল আজি লৈছো আপোনালোকৰ আগত যে আপোনাৰ YouTube চেনেলৰ যেটো ওয়াচ টাইম হয় সেই ওয়াচ টাইমটো কেনেকৈ ইনক্ৰিজ কৰিব যদিহে আপুনি আপোনাৰ YouTube চেনেলৰ ৰেগুলাৰ কাম কৰি গৈ আছে আপোনাৰ ওয়াচ টাইমটো বহা নাই তেলকে তেনেহলে আজি এই ভিডিঅ'টোত মই কমপ্লিট স্টেপ বাই স্টেপ বুজাই কম আৰু কেনেকৈ আপোনালোকৰ চেনেলটোৰ ওয়াচ টাইম ইনক্ৰিজ কৰিব 4000 ঘণ্টা ওয়াচ টাইম আপোনালোকে কেনেকৈ অতি সোনকালে কমপ্লিট কৰিব যদিহে আজি এই ভিডিঅ'টো চাই থাকে তেনেহলে আপুনি 4000 ঘণ্টা ওয়াচ টাইম কমপ্লিট কৰিব বেছি টাইম নেলাগে আপোনাৰ ৰেগুলাৰ ডেইলি আপোনাৰ বহুতো ঘণ্টা ওয়াচ টাইম বাহিবলৈ ষ্টাৰ্ট হৈ যাব তো কমপ্লিট ভিডিঅ'টো চাই থাকিব যেহেতু মই আজি আপোনালোকৰ বাবে লৈ আহিছো টাইম ইনক্ৰিজ কৰা 4 টিপছ তো কমপ্লিট ভিডিঅ'টো চাই থাকিব কোন ধৰণৰ স্কিপ নকৰিব মোৰ নাম শ্ৰী arjundevnath আৰু ব্লগ আজিৰ ভিডিঅ'টো আমাৰ ষ্টাৰ্ট কৰো সাবস্ক্ৰাইব কৰক Assamesecreatorstudio YouTube চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট টেকনলজি ভিডিঅ'বোৰ মিছ নকৰিবৰ বাবে সো বন্ধুসকল আপুনি ইউটিউবত যদি কাম কৰি আছে আপুনি ভিডিঅ' আপলোড কৰি আছে বাট আপোনাৰ ভিডিঅ'ত যেতিয়া ভিউৱাৰ্ছে ক্লিক কৰে হয়তো আপোনাৰ মিনিমাম প্ৰথমে 10-15 সেকেন্ড আপোনাৰ ভিডিঅ'টো প্লে কৰি চাই আৰু তিয়াই তেওঁলোকে তাত ডিসাইড কৰি লয় যে আপোনাৰ ভিডিঅ'টো তেওঁলোকে চাবনে নেচাই তো আৰু আপোনাৰ ওয়াচ টাইম ইনক্ৰিজ কিয় কৰিব লাগে সো ওয়াচ টাইম ইনক্ৰিজ এই কাৰণে কৰিব লাগে যদিহে আপুনি ইউটিউবত কাম কৰি আছে তেনেহলে আপুনি জানিব লাগে যে ওয়াচ টাইম ইনক্ৰিজ হলে কি হয় ওয়াচ টাইম ইনক্ৰিজ হলে আপোনাৰ ভিডিঅ'টো ৰেকমেন্ডত যায় মানে আপোনাৰ ভিডিঅ'টো বেলেগ অডিয়েন্সৰ আগত ইমপ্ৰেশন যাব ৰেকমেন্ডত যাব যাৰ সহায়ত আপোনাৰ ভিডিঅ'টোত ইমপ্ৰেশন পাব কেবছৰমান আগত ইউটিউবৰ যোনটো এলগৰিথম আছিল হেতু ভিউজৰ ওপৰত কাম কৰিছিল কাৰ কিমান ভিউজ আছে যাৰ বেছি ভিউজ আছে সেই ভিডিঅ'টোৱে ৰেংকত যাব কিন্তু এতিয়া বৰ্তমান কি হৈছে যদিহে আপোনাৰ চেনেলটোত ওয়াচ টাইম বেছি হয় তেনেহলে আপোনাৰ চেনেলটোৰ ৰেংকত যাব আপোনাৰ চেনেলটোৰ যোনটো ভিডিঅ' হয় সেই ভিডিঅ'টো ট্ৰেন্ডিংত যাব তো আপোনাৰ সেই ভিডিঅ'টোত ভিউজ অহা ষ্টাৰ্ট হৈ যাব বৰ্তমান দিনত ভিউজৰ কোনো ফেক্ট নাই ভিউজ যিমানে আহক তাৰ লগত কোনো ফেক্ট নাই বাট আপোনাৰ যদি ওয়াচ টাইমটো ইনক্ৰিজ হয় আপোনাৰ ভিডিঅ'ত যদি ওয়াচ টাইম আহে 50% ওয়াচ টাইম আহে তেনেহলে আপোনাৰ ভিডিঅ'টো বুষ্ট হ'ব সো আজি কমপ্লিট ভিডিঅ'টো মই বুজাই কম যেহেতু 4টা টিপছ লৈ আইছো আপোনালোকৰ বাবে এটা কমপ্লিট ভিডিঅ'টো চাই থাকিব মই এক্সাম্পল হিচাপে দিছো সো সাইডত আপোনালোকে দুটা ভিডিঅ' দেখি পাইছে এটা ভিডিঅ' আছে 4 মিনিটৰ এটা ভিডিঅ' আছে 10 মিনিটৰ কিন্তু এতিয়া 4 মিনিটৰ ভিডিঅ'টোত যদি 95% অডিয়েন্সে চায় 95% অডিয়েন্সে যদি সেই ভিডিঅ'টো প্লে কৰি চাই হেইটো ওয়াচ টাইমটো যেটো হ'ব আৰু হে 10 মিনিটৰ ভিডিঅ'টো সাইডত যোনটো 10 মিনিটৰ ভিডিঅ' দেখি আছে হে 10 মিনিটৰ ভিডিঅ'টোত যদি কোনবা 65% মানুহে যদি প্লে কৰি চাই তেনেহলে কোনটো ৰেকমেন্ডত যাব কোনটোত ইমপ্ৰেশন বেছি পাব আপোনালোকে জানে নে 95% যোনটো ভিডিঅ'ত পাই আছে এই সাইডত আপোনালোকে দেখি পাইছে 95% পাই আছে যোনটো ভিডিঅ'ত ওয়াচ টাইম ইনক্ৰিজ হৈছে সেই ভিডিঅ'টো কিন্তু ৰেকমেন্ডত নেযায় যোনটো ভিডিঅ' 10 মিনিটত আছে হেইটো ভিডিঅ'হে ৰেকমেন্ডত যাব কাৰণ হেইটোত 64% পাইছে এতিয়া 64% হকলে 10 মিনিটত মিনিমাম আপোনাৰ 7 মিনিটৰ উচাৰসি হয় বা 6.5 এনেকে হয় গল যোনটো 4 মিনিটৰ ভিডিঅ' হয় এইটো যদি 95% প্লে কৰি চাই কিন্তু সেই ভিডিঅ'টো ট্ৰেন্ডিংত নেযায় সেই ভিডিঅ'টো কিন্তু বেছি তেওঁলোকৰ যোনটো ইমপ্ৰেশন দিয়ে ইমপ্ৰেশন নাপায় কাৰণ হেইটো ভিডিঅ'ত 95% যেহেতু 3 মিনিট 60-70 সেকেন্ড প্লে কৰি চাইছে কিন্তু হেইটো ভিডিঅ'টো যাব লাগে ইনক্ৰিজত হেইটো ইমপ্ৰেশন বেছি পাব লাগে সেই ভিডিঅ'টো ট্ৰেন্ডিংত যাব লাগে সেই ভিডিঅ'টো ৰেংকত যাব লাগে কিন্তু কিয় নেযায় 10 মিনিটৰ ভিডিঅ'টো কিয় ৰেংকত যায় কাৰণ 10 মিনিটৰ ভিডিঅ'টো যদি 65% মানুহে চাই ওয়াচ টাইমটো যদি হেইটো ভিডিঅ'ত 65% পায় হেইটো ভিডিঅ' কিয় ট্ৰেন্ডিংত যাব হেইটো ভিডিঅ' কিয় ৰেংকত যাব কাৰণ 4 মিনিটৰ ভিডিঅ'টো কিয় ৰেংকত নেযায় সেই ভিডিঅ'টো যেহেতু 3 মিনিট 40 সেকেন্ড মানহে অডিয়েন্সে চাব তো এই কাৰণে হেইটো ভিডিঅ' ৰেংকত নেযায় কাৰণ ওয়াচ টাইমটো 4 মিনিটৰকে 10 মিনিটৰ যোনটো ওয়াচ টাইম হয় হেইটো বেছি আছে সো আজি এই ভিডিঅ'টোত আপোনালোকক যেহেতু লৈ আইছো 4টা টিপছ আৰু তাৰ মাজত মই এটা আপোনালোকক বহুত ভাল এটা টিপছ শেয়াৰ কৰিম আপোনালোকে স্কিপ নকৰিব যদি স্কিপ কৰে হয়তো আপোনালোকে আপোনালোকৰ যোনটো ওয়াচ টাইম ইনক্ৰিজ কৰা টিপছৰ বেষ্ট টিপছটো মিছ কৰি দিব সো কমপ্লিট ভিডিঅ'টো চাই থাকিব স্কিপ নকৰিব সো বন্ধুসকল নাম্বাৰ 1 টিপছটো মই ওপৰত দি দিছো আপোনালোকে চাই লওক নাম্বাৰ 1 টিপছটো হৈ গল যে আপুনি লং ভিডিঅ' ক্ৰিয়েট কৰিব আপুনি 2 মিনিট 4 মিনিট 5 মিনিটৰ ভিডিঅ' ক্ৰিয়েট কৰাতকে যদি আপুনি 10 মিনিটৰ ভিডিঅ' ক্ৰিয়েট কৰে আপোনাৰ ভিডিঅ'টোত ওয়াচ টাইমটো বেছি আহিব যদিহে আপোনাৰ যোনটো কন্টেন্ট হয় কন্টেন্টত যদি অলপ ভাল কোৱালিটিৰ আপুনি ক্ৰিয়েট কৰিছে আপোনাৰ ভয়েস কোৱালিটি ভাল হয় যোনখিনি কথা আপুনি বুজাব গৈছে ভালকে যদি বুজাব পাৰিছে তেনেহলে আপোনাৰ ভিডিঅ'টোত যেটো অডিয়েন্স ৰিটেনশন ভাল হ'বই তাৰ কাৰণে আপোনালোকে কৰিব লাগিব লং ভিডিঅ' ক্ৰিয়েট লং ইজ বেষ্ট যদিহে লং ভিডিঅ' ক্ৰিয়েট কৰে তেনেহলে আপোনাৰ ভিডিঅ'টো যেটো ওয়াচ টাইম আহিব যিমান পাৰ্চেন্ট নাহক 50% আহিলেও আপোনাৰ ভিডিঅ'টো ৰেংকত যোৱাৰ চান্স থাকে সো বন্ধুসকল আপোনালোকে যেতিয়া ভিডিঅ' ক্ৰিয়েট কৰিব লং ভিডিঅ' ক্ৰিয়েট কৰিব যেহেতু মই এক্সাম্পল আগত দি দিছো আপোনালোকক কিয় লং ভিডিঅ' ক্ৰিয়েট কৰিব লাগে 4 মিনিটৰ ভিডিঅ'টো আৰু 10 মিনিটৰ ভিডিঅ'ৰ যোনটো এক্সাম্পল মই আগত আপোনালোকক কৈ দিলো বন্ধুসকল তাৰ পাছত আহি গল নাম্বাৰ 2 যোনটো টিপছ মই ওপৰত দি দিছো চাই লওক আপোনাৰ থাম্বনেইল আৰু আপোনাৰ টাইটেলটো বহুত ফেক্ট কৰে এটা ভিডিঅ' ৰেংকত যোৱাৰ আগত আপোনাৰ টাইটেল আৰু থাম্বনেইল মিলি এটা ষ্টৰি হৈ যায় তেতিয়াহে আপোনাৰ ভিডিঅ'টো ৰেংকত যাব তেতিয়াহে আপোনাৰ ভিডিঅ'টোত সিটিআৰ বাঢ়িব তেতিয়াহে আপোনাৰ ভিডিঅ'টোত
ওয়াচ টাইম বাঢ়িব সিটিআৰনো কি সিটিআৰ হৈ গ'ল ক্লিক থ্ৰু ৰেট আপোনাৰ থাম্বনেইলটো চাই আৰু আপোনাৰ টাইটেলটো চাই হে ভিউৱাৰজনে আপোনাৰ ভিডিঅ'টোত ক্লিক কৰিব আৰু আপোনাৰ ভিডিঅ'টো প্লে কৰি চাব আৰু আপোনাৰ ভিডিঅ'টোৰ ওয়াচ টাইম পাবলৈ হ'লে আপোনাৰ ভিডিঅ'টোত কোনোবাই ক্লিক কৰিব লাগিব আৰু ক্লিক কৰিবলৈ হ'লে আপোনাৰ ভিডিঅ'টোৰ থাম্বনেইল ভাল হ'ব লাগিব টাইটেল ভাল হ'ব লাগিব তেতিয়াহে আপোনাৰ ভিডিঅ'টো ক্লিক কৰিব তেতিয়া আপুনি থাম্বনেইল আৰু যেতিয়া আপুনি টাইটেলটো ক্ৰিয়েট কৰিছে মানে আপুনি টাইটেলটো লিখিছে তেতিয়া যাতে আপোনাৰ যোনটো থাম্বনেইলত আপুনি যিখিনি বুজাইছে আৰু আপোনাৰ টাইটেলত যিখিনি বুজাব বিচাৰিছে এই দুইটাই মিলি পিনে এটা ষ্টৰী বনিব লাগে যদি হে ষ্টৰী এটা হৈ যায় আপোনাৰ ভিডিঅ'টো ভিউজ বা ওয়াচ টাইমৰ পৰা কোনো ৰখাব নোৱাৰে মই 100% গ্যাৰান্টি দি দিব পাৰিম আপুনি আপোনাৰ যোনটো ভিডিঅ' ক্ৰিয়েট কৰিছে সেই ভিডিঅ'টোৰ থাম্বনেইলটোত অলপ টাইম দিয়ক আপোনাৰ থাম্বনেইলটো ইফেক্টিভ বনোৱাৰ চেষ্টা কৰক যদি যেতিয়া আপোনাৰ থাম্বনেইলটোত এটা ষ্টৰী ওলাই পৰিব আপুনি যোনটো থাম্বনেইল বনাইছে আপুনি ব্লগ ভিডিঅ' বনাইছে কুকিঙৰ ওপৰত ভিডিঅ' বনাইছে কিবা বিউটিৰ ওপৰত ভিডিঅ' বনাইছে যদি আপোনাৰ সেই থাম্বনেইলটোৱে মেইন সেই থাম্বনেইলটো যদি এটা ষ্টৰী ওলাই তেতিয়াহে আপোনাৰ ভিডিঅ'টো ক্লিক কৰিব আৰু যিমানে আপোনাৰ ভিডিঅ'টোত ক্লিক পাব সিমানে আপোনাৰ ভিডিঅ'টোত ভিউজ পাব সিমানে ওয়াচ টাইম ইনক্ৰিজ হ'ব সো বন্ধুসকল যেতিয়া আপোনালোকে ভিডিঅ' এটা ক্ৰিয়েট কৰিব আপোনালোকে থাম্বনেইলত টাইম দিয়ক আৰু মই আপোনালোকক স্ক্ৰীনত দেখাই দিছোঁ এনেকৈ চক এটা ষ্টৰী বনাব লাগে যিহেতু ষ্টৰী এটা বনালে সেই ভিডিঅ'টোত কিমান ভিউজ আহিব কিমান ওয়াচ টাইম পাব এটা ভিডিঅ'ত আপোনাৰ বহুত ওয়াচ টাইম পাব বহুত ভিউজ পাব বাট তাৰ কাৰণে আপোনালোকে কষ্ট কৰিব লাগিব যেহেতু মই আপোনালোকক আজি ওয়াচ টাইম বঢ়াবৰ বাবে কোৱা নাই কোন ধৰণৰ কন্টেন্ট আপোনালোকে কোৱালিটি বনাওক আপোনাৰ কন্টেন্ট যেনকাই থাকক মই কোনো তাত কন্টেন্টৰ ওপৰত নকওঁ যে কন্টেন্ট ইজ বেষ্ট কন্টেন্ট ইজ কুকিঙৰ ওপৰত ভিডিঅ' ক্ৰিয়েট কৰিছে কিবা এটা প্ৰডাক্ট বনাইছে কিবা এটা ক'বালৈ গৈছে জনাইছে কিন্তু হেতু মেটাৰ নকৰে বহুতো ইউটিউবাৰে কয় কন্টেন্ট ইজ কিং বাট মই নকওঁ মই কওঁ যে আপোনাৰ যোনটো ভিডিঅ' হয় সেই ভিডিঅ'টোৰ থাম্বনেইল ইজ বেষ্ট আৰু টাইটেল ইজ বেষ্ট আপোনালোকে থাম্বনেইল আৰু টাইটেল ইনক্ৰিজ কৰক আপোনাৰ ওয়াচ টাইমো ইনক্ৰিজ হ'ব আপোনাৰ 15-20 দিনৰ ভিতৰত আপোনাৰ 4000 ঘণ্টা ওয়াচ টাইম কমপ্লিট হৈ যাব যদিহে মই আজি যোনখিনি কথা কৈছোঁ সেইখিনি যদি আপোনালোকে এপ্লাই কৰে সো বন্ধুসকল আপোনালোকৰ থাম্বনেইলটোৱে মেইন থাম্বনেইলটো ভালকৈ বনোৱাৰ চেষ্টা কৰক তাৰ পাছত আমাৰ যোনটো 3 নম্বৰ টিপছ আহি গ'ল 3 নম্বৰ টিপছটো স্ক্ৰীনত দিছোঁ চাই লওক ইউজ কাৰ্ড এণ্ড স্ক্ৰীন অসমৰ বহুতো ইউটিউবাৰ আছে যিসকলে এতিয়ালৈকে তেওঁলোকে কাৰ্ডত কেনেকৈ ভিডিঅ' লগায় এণ্ড স্ক্ৰীন কেনেকৈ লগায় নেজানে মোৰ আগত আপলোড কৰি থোৱা আছে ভিডিঅ' আপোনালোকে গৈ ভিজিট কৰি চাওক ভিডিঅ'খিনি এণ্ড স্ক্ৰীন কেনেকৈ লগায় কাৰ্ডত ভিডিঅ' কেনেকৈ লগায় যিহেতু কাৰ্ডত ভিডিঅ' লগালে আপোনাৰ যেতিয়া কাৰ্ডত ভিডিঅ' লগাব আপোনাৰ ভিডিঅ'টো যদি 10 মিনিট দীঘল হয় 4 মিনিট 5 মিনিট যোৱাৰ পাছত আপোনাৰ কাৰ্ডত এটা ভিডিঅ' লগাওক আই বটনত ভিডিঅ'টো আহি যায় আপোনালোকে গম পায় নে নেপায় নেজানো ভিডিঅ' এটা প্লে কৰিলে ওপৰত কৰ্নাৰত এটা আই বটন থাকে আৰু সেই বটনটোত ক্লিক কৰিলে তাত ভিডিঅ' এটা লগোৱা থাকে আৰু যদি আপুনি সেই ভিডিঅ'টো চাব পাৰে তো মই আই বটনত লগাই দিম কেনেকৈ আপোনালোকে এটা নিউজ ভিডিঅ' এডিটিং কৰিব আপোনালোকে যদি চাব বিচাৰে চাই ল'ব সো এনেকৈ কাৰ্ডত আপোনালোকে ভিডিঅ' লগাব আৰু এণ্ড স্ক্ৰীন কিয় লগাব লাগে যদিহে আপোনাৰ ভিডিঅ'টোত বা যদিহে আপোনাৰ চেনেলটোৰ ওয়াচ টাইম ইনক্ৰিজ কৰিব বিচাৰি আছে তেনেহ'লে আপুনি এণ্ড স্ক্ৰীন ইউজ কৰক এণ্ড স্ক্ৰীন হৈ গ'ল আপোনাৰ ভিডিঅ'টোৰ শেষত লগাব লাগে এণ্ড স্ক্ৰীন যেতিয়া আপোনাৰ ভিডিঅ'টো শেষ হ'ব তেতিয়া আপুনি তাত দুটা ভিডিঅ' আপোনাৰ চেনেলৰ লগতো লগাব পাৰে আৰু এইখিনি লগালে কি হ'ব যদিহে আপোনাৰ সেই ভিডিঅ'টো যদি যোনজন অডিয়েঞ্চে চাইছে যদি আপোনাৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে আপোনাৰ এণ্ড স্ক্ৰীনত যোন দুটা ভিডিঅ' থাকিব তাৰে এটা ভিডিঅ' ক্লিক কৰি তেওঁ চাব পাৰে সেয়ে আপুনি এণ্ড স্ক্ৰীন লগায় তেনেহ'লে আপোনাৰ যোনজন ভিউৱাৰ্ছ হয় সেইজন ভিউৱাৰ্ছক আপুনি ধৰি থ'ব পাৰিব সেইজন ভিউৱাৰ্ছে যদি আপোনাৰ এই ভিডিঅ'টো ভাল পায় তেনেহ'লে আপোনাৰ আৰু এটা ভিডিঅ' গৈ ক্লিক কৰি চাব আৰু সেই ভিডিঅ'টো আপোনাৰ প্লে কৰি চাব যাৰ জৰিয়তে আহিজন ভিউৱাৰ্ছে আপোনাৰ চেনেলটোতে সোমাই থাকিব আপোনাৰ চেনেলটোৰ ভিডিঅ' চাই থাকিব সো বন্ধুসকল আপোনালোকে এণ্ড স্ক্ৰীন লগাওক আৰু যদি আপোনালোকে নাজানে এণ্ড স্ক্ৰীন লগাব চেনেলটোত ভিডিঅ' আপলোড কৰা আছে গৈ ভিজিট কৰি চেনেলটোত ভিডিঅ'খিনি চাওক তেতিয়াহে আপোনালোকে কেনেকৈ এটা চেনেলৰ কাষ্টমাইজ কৰে এণ্ড স্ক্ৰীন লগাই সকলো ধৰণৰ ভিডিঅ' পাই থাকিব হয়তো মোৰ আগত কোৱালিটি বেয়া আছিলে যিমানে পাৰিছোঁ ইনক্ৰিজ কৰি আছোঁ আৰু বন্ধুসকল মই চেষ্টা কৰিম আকৌ নতুন আৰু এটা ভিডিঅ' লৈ আহিবলৈ এটা এণ্ড স্ক্ৰীন আৰু কাৰ্ডত ভিডিঅ' কেনেকৈ লগায় তাৰ কাৰণে যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব আৰু যদি আপুনি আমাৰ এই চেনেলটোৰ নতুন এজন ভিউৱাৰ্ছ হয় আছামিজ ক্ৰিয়েটাৰ ষ্টুডিঅ' ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই যদি কৰি লওক কাৰণ এই চেনেলটোত আপোনালোকে জেনুইন কণ্টেণ্ট পাই থাকিব ইউটিউবৰ ওপৰত সো বন্ধুসকল ভিডিঅ'টো যদি এতিয়ালৈকে লাইক কৰা নাই লাইক কৰি দিব তাৰ পাছত আহি গ'ল 4 নম্বৰ টিপছটো আপোনালোকে ভিডিঅ' শ্বেয়াৰ কৰে নে নকৰে নেজানো বাট মই আজি আপোনালোকৰ আগত বেষ্ট টিপছটো কৈ আছোঁ ভিডিঅ' শ্বেয়াৰ কৰিব লাগে আপুনি লাজ কৰিলে নহ'ব আপুনি যোনটো কণ্টেণ্ট ক্ৰিয়েট কৰিছে যিহৰ ওপৰতে ক্ৰিয়েট কৰিছে তাত কোনো আপুনি লাজ কৰিবলগীয়া কথা নাই কাৰণ আপুনি বনাইছে আপুনি কিবা এটা কৰিছে আপুনি যদি আপোনাৰ ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰে প্ৰথমে আপোনাক শ্বেয়াৰ কৰিব বেয়া লাগিব কাৰণ মই ভিডিঅ' এটা ক্ৰিয়েট কৰিছোঁ অডিয়েঞ্চে চাবনে নাই কি বুলি ক'ব চক আপুনি ভিডিঅ' ক্ৰিয়েট কৰিছে আপুনি লাজ কৰিব নালাগে আপুনি বিন্দাছ ভিডিঅ' শ্বেয়াৰ কৰক যাৰ পচন্দ হয় নিশ্চয় চাব দুজনে বেয়া বুলি ক'ব
10 জনে ভাল বুলি ক'ব 2 জনে ক'ব হি কি ভিডিও বনাই আছে কোনো কামৰ নাই কিন্তু 10 জনে ভাল বুলি ক'ব 10 জনে আপোনাৰ ভিডিওটোত পৰা শিকিব পাৰিব এই যি দুজনে আপোনাক বেয়া বুলি ক'ব আপুনি তেওঁলোকক কাণ নিদিব আপোনালোকে ভিডিও শেয়াৰ কৰক আপোনাৰ ফেসবুকত পেজ এটা খুলক আপোনাৰ চেনেলৰ নামত তাত অডিয়েন্সক এড কৰক তাত আপোনাৰ ভিডিও লিংক শেয়াৰ কৰক আপোনাৰ ফেসবুকত শেয়াৰ কৰক হোৱাটছএপত শেয়াৰ কৰক হে আপোনালোকে ষ্টাৰ্টিং টাইমত যদি আপোনাৰ চেনেলটোত ভিউজ অহা নাই এইখিনি কৰাটো মোষ্ট ইম্পৰ্টেন্ট কাৰণ যদি আপুনি ভিডিও ক্ৰিয়েট কৰিছে যদি আপোনাৰ ষ্টাৰ্টিং টাইমত ভিউজ নাহে হয়তো আপোনাৰ মনত বেয়া লাগি থাকিব সো তাৰ কাৰণে আপোনালোকে সোশ্যাল মিডিয়াত শেয়াৰ কৰক যাৰ ফলত আপোনালোকে যদি 5টাও সাবস্ক্ৰাইবাৰ পায় সেই 5টা সাবস্ক্ৰাইবাৰ কিন্তু আপোনাৰ নিজৰ সাবস্ক্ৰাইবাৰ হ'ব আপুনি আৰু আগুৱাই যোৱাত আপোনাক সহায় কৰিব সো বন্ধুসকল আপোনালোকে যদি এতিয়ালৈকে শেয়াৰ কৰা নাই ভিডিও শেয়াৰ কৰিব কাৰণ আপুনি যোনখিনি শিকাইছে যোনখিনি বুজাইছে আপুনি ব্লগ ভিডিও এটাও ক্ৰিয়েট কৰি তাত বহুতো কথা কৈ থাকে সেইখিনি কোনোবাই নেজানে জানিবলগীয়া থাকে তো আপোনালোকে শেয়াৰ কৰক আৰু ষ্টাৰ্টিং টাইমত এটা চেনেল ওপেন কৰাৰ পাছত শেয়াৰ কৰিবই লাগে কাৰণ এজন ক্ৰিয়েটাৰছে ডিমোটিভেট হৈ যায় যদিহে তেওঁৰ চেনেলৰ ভিউজ সাবস্ক্ৰাইবাৰ নাথাকে ডিমোটিভেট হৈ যায় তো আপোনালোকে চেষ্টা কৰিব শেয়াৰ কৰিবলৈ যদি শেয়াৰ কৰি পিনে আপোনাৰ ওচৰত কেইটামানো সাবস্ক্ৰাইবাৰ থাকে আপোনাক ডিমোটিভেট নকৰে আপুনি আপোনাৰ মনত ভাল লাগি থাকিব আপুনি কাম কৰি গৈ থাকিব পাৰিব আৰু যদি সাবস্ক্ৰাইবাৰ ভিউজ নাথাকে হয়তো আপুনি কাম কৰিব নোৱাৰিব আৰু সো বন্ধুসকল যদি আপোনালোকে ইউটিউবত কাম কৰি আছে এই 4টা টিপছ মই আপোনালোকক স্ক্ৰীনত দি দিছোঁ আপোনালোকে এইকেইটা এপ্লাই কৰক আপোনাৰ ভিডিঅ'ত লং ভিডিঅ' ক্ৰিয়েট কৰক থাম্বনেইল আৰু টাইটেলে মিলাই পিনে এটা ষ্টৰী এড কৰক মানে এটা ষ্টৰী হ'ব লাগে আপোনাৰ থাম্বনেইলটোৱে আৰু টাইটেলটোৱে তাৰ পাছত এণ্ড স্ক্ৰীন আৰু কাৰ্ডত ভিডিও লগাওক তাৰ পাছত আপোনালোকে ভিডিও শেয়াৰ কৰক ষ্টাৰ্টিং টাইমত শেয়াৰ কৰিব লাজ নকৰিব লাজ কৰি কোনো লাভ নাই কাৰণ আপোনালোকে বেয়া কাম কৰা নাই ভাল কাম কৰি আছে অডিয়েন্সক কিবা শিকাই আছে সো বন্ধুসকল আজিৰ ভিডিওটো ইয়াতে সামৰিছোঁ যিহেতু ভিডিওটো বহুত দীঘল হৈ পৰিছে আৰু লৈ আহিম আকৌ নতুন আৰু এটা ভিডিও আপোনালোকৰ বাবে আৰু যদিহে ভিডিওটো এতিয়ালৈকে লাইক কৰা নাই লাইক কৰি দিয়ক আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰণ এনেকুৱা ধৰণৰ ইন্টাৰেষ্টিং ভিডিও লৈ আহিম আপোনালোকৰ বাবে আৰু আপোনালোকৰ চেনেলটো গ্ৰো কৰাত সহায় কৰিব এইবোৰ ভিডিও সো বন্ধুসকল আজিৰ ভিডিওটো ইয়াতে সামৰিছোঁ টাটা বাই বাই